এখন গাঁৱত সংঘটিত হৈছে কেতিয়াও নোহোৱা নপোছা ঘটনা। এনেকুৱা ঘটনা দেখি লাজু পাইছে গাঁওবাসীয়ে। গাঁৱৰ তিৰি চলিল লজ্জিত হল না, ইমান এটা ডাঙৰ ঘটনা লজ্জিত হয়, মাক বনিগাটো গোটেৰে আছে, এইটো এটা লজ্জিত হয়। গাঁওখনৰ এঘৰত ৰাইজে ভিৰ কৰিছে, শিশু মহিলা ডেকা বুঢ়া সকলোৰে উৎসুকতা, সকলোৱে জুমি জুমি চাইছে। একাংশই আকৌ ভিডিঅ' কৰিছে, আহিছে আৰক্ষীও, আৰু আৰক্ষীয়ে এগৰাকী মহিলাক মানে বয়েকক লৈ গৈছে। আচলতে ঘটিছে কি জানিব পৰা অনুসৰি ককায়েক থাকে গুৱাহাটীত, বয়েক থাকে গাঁৱত, গাঁৱৰ ঘৰতে থাকে আকৌ দেউৰেক, আৰু নিশা বয়েকে দেউৰেকৰ লগত সংঘটিত কৰিলে ভয়ংকৰ ঘটনা। ভয়ংকৰ ঘটনা মানে ক'বলৈ লাজ লগা ঘটনা। শুনক গাঁওবাসীৰ মুখেৰেই। এওঁৰ গিৰিয়েকটো গুৱাহাটীত কাম কৰিব গৈছে, গতিকে ৰাতি মানে তেওঁৰ সৰু দেওৰে সৰু ভাইটিয়ে আহি ইয়াত কি কৰিছে নকৰিছে সেইটো আমি নাজানো, কিন্তু লাষ্টত আমি প্ৰত্যক্ষ হিচাপে দেখা পালোঁ তাৰ লিংগটো কাটি পেলাইছে। আৰু বয়েকৰ জঘন্য আক্ৰমণৰ বলি হৈ এতিয়া CMCHত সংকটজনক অৱস্থাত চিকিৎসাধীন দেউৰেক শ্বৰীফুল ইছলাম। বয়েকৰ আক্ৰমণত এতিয়া লিংগহীন হ'ল শ্বৰীফুল। এই যে আৰক্ষীৰ লোকজনে হাতত পলিথিন এটা লৈ গৈছে, তাৰে এটা পলিথিনত আছে ঘটনাত ব্যৱহৃত দাখন, আৰু আনটো পলিথিনত কি আছে আপুনি নিশ্চয় জানিব পাৰিছে। এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বজালীৰ ভৱানীপুৰৰ কাটলা গাঁৱত। অৱশেষত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ বয়েকক থানালৈ লৈ গৈছে। এনে ঘটনা দেখি এতিয়া লজ্জানত গাঁওবাসী। কি হিচাপত হল নিশ্চয় গাৰ্জেন তৰফৰ পৰা জানে, আজিৰ ঘটনাটো নহয় এটি নিশ্চয় জানে গাৰ্জেন তৰফে, মুৰব্বী মায়েক আছে বাবেক আছে তেওঁলোকে জানে, গতিকে প্ৰধান শাস্তিটো মায়েক বাবেকত হ'ব লাগে। কি কাৰণে এইটো আজিৰ ঘটনা হোৱা নাই, আগে পাছে এনেকৈ হৈ আছে, হয়নে নহয়? মায়েক বাবেকে নিশ্চয় জানে এইটো এটা দুৰ্নীতি হৈ আছে, তে কিয় তাৰমানে এইটো তদন্ত লোৱা নাই? আজি কিয় এই দুৰ্দণ্ডটো হ'ব লগা হ'ল? গাঁৱৰ তিৰি চলিল লজ্জিত হ'ল না, ইমান এটা ডাঙৰ ঘটনা লজ্জিত হয়, মাক বনিগাটো গোটেৰে আছে, এইটো এটা লজ্জিত হয়। গতিকে আৰক্ষৰ বাবে আমি ইমানেই কৰিছোঁ, কঠোৰ লোৱাৰ বাবে কঠোৰ শাস্তি হ'ব লাগে, তিৰতাটো ইয়াৰ লগত যায় নেকি জড়িত আছে তাৰো শাস্তি হ'ব লাগিব। এওঁৰ গিৰিয়েকটো গুৱাহাটীত কাম কৰিব গৈছে, গতিকে ৰাতি মানে তেওঁৰ সৰু দেওৰে সৰু ভাইটিয়ে আহি ইয়াত কি কৰিছে নকৰিছে সেইটো আমি নাজানো, কিন্তু লাষ্টত আমি প্ৰত্যক্ষ হিচাপে দেখা পালোঁ তাৰ লিংগটো কাটি পেলাইছে। এনেকুৱা কুসংস্কাৰ দূৰ কৰাৰ কাৰণে আমাৰ সমাজৰ যুৱ সমাজ আৰু অধিক সচেতন হ'ব লাগিব, গতিকে আমি ধিক্ষাৰ জনাইছোঁ এনেকুৱা কাৰ্যক। আমি বহুত মানে লজ্জিত হৈছোঁ, বেলেগ গাঁৱৰ ৰাইজে আমাক বহুত মানে বেয়াকৈও ক'ব, গতিকে আমি ৰাইজৰ তৰফৰ পৰা এটা দাবী উত্থাপন কৰিছোঁ, এনেকুৱা কুসংস্কাৰকাৰী যিসকলে এইটোৰ লগত জড়িত তেওঁলোকক প্ৰশাসনে উচিত শাস্তি দিব লাগে। বজালীৰ পৰা ডিম্পল তালুকদাৰৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।